ডিফৰ আহিছে এটা ভাল খবৰ, যিসকলে ইণ্ডিয়ান পষ্টৰ জি ডি এছত যিসকলে এপ্লাই কৰিছিলে অৰ্থাৎ 38,926খন পষ্টত এপ্লাই কৰিছিলে আৰু তেওঁলোকৰ যিসকলৰ ফাৰ্ষ্ট লিষ্টত তেওঁলোকৰ নামটো নাছিলে অৰ্থাৎ যিটো আমাৰ ৰিজাল্ট প্ৰকাশ কৰিছিলে মোটামুটি ডেৰমাহমান আগতে তেওঁলোকৰ ৰিজাল্টটো পাব্লিছ কৰিছিলে, এতিয়া আজি আৰু ছেকেণ্ড লিষ্টটো প্ৰকাশ কৰিছে। অৰ্থাৎ যিসকলৰ ফাৰ্ষ্ট লিষ্টৰ নাম নাছিলে বা তেওঁলোকে যিসকলৰ ফাৰ্ষ্ট লিষ্টৰ নাম আছিলে তেওঁলোকৰ ডকুমেণ্ট ভেৰিফিকেশ্যন হওক বা কিবা কাৰণত তেওঁলোকৰ ৰিজেকশ্যনছ হৈছে তেওঁলোকে এতিয়া, তো সেইকাৰণে ইণ্ডিয়ান পষ্টৰ বা জি ডি এছৰ ছেকেণ্ড লিষ্টটো এতিয়া প্ৰকাশ কৰিছে। অ'কে, তো ছেকেণ্ড লিষ্টৰ নাম কাৰ কাৰ আছে বা কাৰ কাৰ আহিল, আপুনি কেনেকৈ চেক কৰিব, এইটো ভিডিঅ'ত আপোনালোকক সম্পূৰ্ণখিনি প্ৰচেছটো দেখাবলৈ গৈ আছোঁ। আই হোপ আপোনালোকে ভিডিঅ'টো ভাল পাব। চ' বলক আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। চ' তাৰ কাৰণে আপুনি কি কৰিব, এইটো ভিডিঅ'ৰ ডেছক্ৰিপশ্যনৰ লিংক দিয়া হৈছে, আপুনি তাৰ পৰা ক্লিক কৰিব। তো ক্লিক কৰি দিয়াৰ পিছত আপোনাৰ সন্মুখত তেনেকৈ কৈ আহিব, এতিয়া আমি দেখা পাইছোঁ ইণ্ডিয়া পষ্ট ৰিক্ৰুইটমেণ্ট 2022 এপ্লাই ফৰ 38,926খন জি ডি এছ পষ্টত, ঠিক আছে। অৰ্থাৎ ইতিমধ্যে কিন্তু ইয়াৰ ৰিজাল্টটো ফাৰ্ষ্ট লিষ্টটো দি দিছে, এতিয়া আজি দিছে ছেকেণ্ড লিষ্টটো। আৰু আপুনি কেনেকৈ ছেকেণ্ড লিষ্টটো চেক কৰিব, তো তাৰ কাৰণে আপুনি স্ক্ৰল ডাউন কৰিব। তো ডাউন কৰাৰ পিছত এতিয়া আপুনি দেখা পাই আছে, স্ক্ৰল ডাউন কৰি এতিয়া আপুনি দেখা পাই আছে ইম্পৰ্টেণ্ট লিংকছ অফ ইণ্ডিয়ান ফৰ্চ ৰিক্ৰুইটমেণ্ট, এতিয়া আপুনি দেখা পাইছে ইণ্ডিয়ান ফৰ্চ জি ডি এছ ৰিজাল্ট, তো অসম, এটা আপুনি দেখা পাইছে আসাম, ক্লিক হিয়াৰ। এইটো আপোনালোকে ফাৰ্ষ্ট লিষ্টটো যদি আপোনালোকে এতিয়ালৈকে চোৱা নাছিলে তেনে আপুনি ইয়াৰ পৰা চাই ল'ব, আৰু আজি যিহেতু নতুনকৈ ছেকেণ্ড লিষ্ট দিছে আৰু আপোনালোকে সেইটো আপোনালোকে চাব পাৰিব। আপোনালোকে দেখা পাইছে ইণ্ডিয়ান পষ্ট জি ডি এছ ৰিজাল্ট আসাম, আপোনালোকে দেখা পাই আছে ক্লিক হিয়াৰ, ছেকেণ্ড লিষ্টটো আপুনি দেখা পাই আছে, জাষ্ট আপুনি ইয়াতে ক্লিক কৰি দিব, ঠিক আছে। তো এতিয়া ক্লিক কৰি দিয়াৰ পিছত অকণমান ৱেইট কৰিব, যিটো আমাৰ ৰিজাল্টৰ ছেকেণ্ড লিষ্ট হয় আমাৰ অসমৰ, সেইটো আপোনালোকৰ সন্মুখত এনেকৈ কৈ ডাউনলোড হৈ যাব, ঠিক আছে। তো এতিয়া আপুনি দেখা পাই আছে জি ডি এছ অনলাইন এংগেজমেণ্ট চাইকেল 4 আসাম চাৰ্কেল, এতিয়া আপুনি দেখা পাইছে লিষ্ট 2। অ'কে, তো এতিয়া কি কোৱা হৈছে আপোনালোকে এতিয়া ভালদৰে চাই লওক। প্ৰথম পইণ্টটোত কি কোৱা হৈছে, কেণ্ডিডেট শ্বৰ্ট লিষ্টেড ফৰ ভেৰিফিকেশ্যনছ অফ ডকুমেণ্ট ইন প্লেচ অফ লিষ্ট 1, দ্য কেণ্ডিডেট হুজ ক্ৰেডেনশিয়াল হেজ বিন ৰিজেক্টেড আফটিল 8/7/2022 ডিউৰিং দ্য ডকুমেণ্ট ভেৰিফিকেশ্যনছ এক্সপিৰিয়েঞ্চ। তো এতিয়া কি এক্সাৰচাইজ, তো এতিয়া কি কোৱা হৈছে, যিসকলৰ ফাৰ্ষ্ট লিষ্টত তেওঁলোকে ডকুমেণ্টছ ভেৰিফিকেশ্যনৰ কাৰণে বা তেওঁলোকৰ কিছুমান ক্ৰেডেনশিয়েলৰ ৰিজেক্ট কৰা হৈছে, তো 8/7/2022 এই তাৰিখৰ আগতে লৈকে যিসকলৰ ডকুমেণ্টছ ভেৰিফিকেশ্যনছ কৰি কিছুমান ত্ৰুটি পাইছিলে তাৰ পৰিপ্ৰেক্ষিতত তেওঁলোকৰ ৰিজেক্ট কৰি দিয়া হৈছে, ঠিক আছে। তো তাৰ বাবে তেওঁলোকে নতুনকৈ লিষ্ট এখন ওলাইছে, এতিয়া আপুনি দেখা পাই আছে দ' শ্বৰ্ট লিষ্টেড কেণ্ডিডেট শ্বুড গেট দিয়াৰ ডকুমেণ্ট ভেৰিফাইড থ্ৰু দ্য ডিভিশ্যনেল হেড মেনশ্যন ইন দ্য এগেনিষ্ট দিয়াৰ নেমছ অৰ তো বিফৰ 23rd July 2022, চ' ন' এক্সট্ৰা টাইম উইল বি গিভেন টু এনি ছাচ কেণ্ডিডেটছ ইন এনি চাৰ্কেণ্টেঞ্চেছ। চ' এতিয়া কোৱা হৈছে এইখন যিটো লিষ্ট তেওঁলোকে নতুনকৈ দিছে, ছেকেণ্ড লিষ্ট যিটো দিছে, চ' এতিয়া যিসকলৰ নাম আছে আৰু তেওঁলোকে যিটো ডিভিশ্যনছ অৰ্থাৎ হেড কোৱাৰ্টাৰ যিটো আছে তাতে যে তেওঁলোকে ডকুমেণ্টছ ভেৰিফিকেশ্যন কৰিব লাগিব, আৰু তেওঁলোকে ডকুমেণ্টছ ভেৰিফিকেশ্যনৰ সময়সীমা দিছে 23rd July 2020 তেওঁলোকে ডকুমেণ্টছ ভেৰিফিকেশ্যন কৰিব পাৰিব, আৰু তেওঁলোকৰ নিজৰ নিজৰ যিটো ডিভিশ্যনছ আছে হেড ডিভিশ্যনত অৰ্থাৎ হেড যিটো তেওঁলোকৰ ডিভিশ্যনছ আছে তাতে যায় তেওঁলোকে ডকুমেণ্টছ ভেৰিফিকেশ্যন কৰিব লাগিব, ঠিক আছে। তো এতিয়া আপোনালোকে দেখা পাইছে নতুনকৈ লিষ্ট এখন বনাইছে, এতিয়া আপোনালোকে কাৰ কাৰ নাম আহিল নতুনকৈ, চ' আপোনালোকে নিশ্চয় কমেণ্ট কৰি জনাব। তো এইখিনি আছিলে ইনফৰমেশ্যনছ দিবলগীয়া, আই হোপ আপোনালোকে ভিডিঅ'টো ভাল পালে, যদি ভিডিঅ'টো ভাল লাগে তেতিয়া লাইক কৰিব। আৰু এটা কথা, এটা ইনফৰমেশ্যন দিয়া হৈছে, কাৰ লিষ্টত নাম আহিলে তেওঁলোকৰ ইমেইল বা মোবাইল নম্বৰত কিন্তু SMS দি দিছে ডিপাৰ্টমেণ্টৰ ফালৰ পৰা, কিন্তু কিবা কাৰণত যদি টেকনিকেল ইছ্যুৰ কাৰণে নাযাবও পাৰে এনেকুৱা কথা তেওঁলোকে এটা নোটবুকত লিখি দিছে। তো যি কি নহওক, আপোনালোকে ৰিজাল্টটো কেনেকৈ চেক কৰিব এইটো আপোনালোকক দেখাই দিলোঁ। তো এইখিনি আছিলে ভিডিঅ'টো, যদি ভাল লাগে লাইক কৰিব, চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব, এনেকুৱা ধৰণৰ ভিডিঅ' পোৱাৰ বাবে। তো ৰাখিছোঁ কাৰণে, বাই।